হাসিলাম কসুর গছতে প্রেম করে ছোৱালীয়ে লেং মাৰে ছোৱালীকে সকলোৱে ৰেচপেক্ট কৰে মৰু মৰু লাগিছে হাসিলাম কসুর গছতে। এই বর বইনের পুতাকাত দুবইনকে কি চাইছা তোর পায় লাসাম বালিংকে তো জি গান লগে দিছে আগৰ দিনৰ বুঢ়া গান খেলা গান আজিকালি নচলে তই কিয় মাৰিছা না বেকাৰ। এই থকরা মই না এলাগান নচলিলে কি হল এলাগান কেমান প্রাইভেট আমার কারণে তই কিবা জানা না এলাগান যোনী মারছি সি গম পা কেমান ৰহস্যত মারছি আৰু যোনী একবাৰ শুনে তাৰ মনটো ঠাণ্ডা কৰি যাব গম পা তই কিনো কয় ভাই কোনখন চিনেমাৰ গান এইটো। কালু তইনো ক'ত থাকা কি গম পাবি তই মামা ভিগিনৰ গান এইটো মামা ভিগিন বুলি মাৰি চাবি ইউটিউবত সৰু গান তাকো নাজানে সি। অ দিলীপ হ'ব এতিয়া তলতা অলপ ফুৰি আহো এতেনো কি কৰি থকা গাছৰ তলত লাগলি ৰাস্তাত যাওঁ দুটা পিছে চাম। পাই না যাওঁ বাটত দেখিনে যাওঁ যদি তাৰ পিছাম জকাম গালি খাম সেই আমাৰ লাইফ। মই তন্দৰ লগত আপি চাব নাযাওঁ যা তন্দে সিন্ন মোক মাৰি থৈছে তন্দে জকাই গেলে মোৰ গাত দিয়া মই নাযাওঁ তন্দৰ লগত। সেই বৰ বইনের পুতক সিন্নে তই যে কৈছিলি আমাৰ গাত কিয় দিয়া যা নাজানো যা যি কৰি থাকা আমাৰ লগত নাযাওঁ যদি। এই দিলীপ একটো বাদ দি আমিতো যাম যো একটো বাদ দি যাই যাব নাজিলে যা যা তন্দে যে গেব নাযাওঁ যা। যাওঁ আমি যাবা এতিয়া যাওঁ। যো দিলীপ পিছত দোকানত বহুৱা আপি বহুৱাই বাদ দি ইয়াতে জকাম। যাওঁ তাতে বহু যাওঁ। বাবু এর পৰা চকলেট কিমান দূৰ আছে আৰু বাই বেছি নাই অলপমান আছে আৰু। দিলীপে মালটো চাৱে মালটো চাওঁ কেনে লাগে। মোৰ মাই কলিজা ফাটি যাওঁ লাগি যায় কি মাল বে এইটো আৰু অলপ লেবেলে দেওঁ ইয়াৰ আগত আপিটো পতাব লাগিব মই দূৰবেশ একোক যা তই। দিলীপ দা দুগুণে মই বাইদেউক গাড়ীত তুলে দিওঁ ৰ। বাইদেউৰ ঘৰ ক'ত? ইয়াতে বানেগুচিত। হয় নেকি তে গাড়ী নাপাব পৰা মই থওঁ দে গাড়ীত কে তোৰ যাওঁ নাকি যাবি তই য'তে যা যদি যাওঁ যো দে ততে অলপ টাইম ৰখ মই গাড়ীখন লওঁ নাকি। যা সোনকালে আহিবি কিন্তু বেছি দেৰি নকৰিবি। দেৰি নকৰিবা কিন্তু মই গুচি যাম সোনকালে আহিবা মোৰ এনে দেৰি হৈ আছে। হ'ব দিয়া মাইনা দেৰি নকৰোঁ। দিলীপে আপিটো ভাল বতাব পাৰিবি দে তই। পঠব না মই তাকে ভাবি আছোঁ ৰ। পঠব দে গাড়ী দেখাবলৈ নপঠিব আজিকালি আপি এনেও গাড়ী দেখাবলৈ পাগলা হৈ যায়। তই যা দে মই নাযাওঁ যা মই ঘৰত যাওঁ গা চা ধুই বাগাত দে অলপ। যাতে ৰাতি ফোন কৰিবি। হ'ব দে ফোন কৰিম। বাবু ইয়াত আহিব না আহিম বুলি কৈছে আহিব আমি ইয়াত অলপ বহি লওঁ। ভাইটি তুমি আজি বোলে আৰু কোনদিনা আহিবা আমাৰ ঘৰলৈ। আহিম দিয়া তুমি যাবাচোন আমাৰ ঘৰলৈ কেইদিনমান থাকাকে। মই দেখোন যায়ে থাকো সদায় তুমিহে নাহা আজি কিমান দিন মূৰত এবাৰ আহিলে আকৌ ৰাতি থাকিব নোৱাৰা যাবৰ হলাকে। মই কিন্তু বহুত কামত বিজি থাকো ভাইটি সেইবাবে আহিব নোৱাৰো তুমি এবাৰ থকাৰ বাবে যাই থাকিবা তুমি। মাই ক'ত গেলি মায়ে মাই। কি হ'লে তোৰ গেছো মই কিবা অলপ কাম কৰিছো ৰ। সোনকালে নাহে মাক চক লাই মই ৰখি আছোঁ ক'ৰবাত যাব লাগে তাড়াতাড়ি। কি হ'ল ক'ত গাড়ীখন নাই দিওঁ গাড়ী বাপিয়াকে গৈছে অফিচত কিয় লাগে তোক। কি আব্বা নিছি গাড়ী মই যে ইনকে যাওঁ নেলি কোক যা কচোন কোক যাবা আলছা তই। যা নাযাওঁ যি কাম কৰি চাকৰি থাকতে দে হ'ব দে। আব্বাই আৰু কেতিয়া আহি পাব না নাপাবে আজি। हम सेल्फी लेते ना हुए ना बाप है हम तो गली की दो हुए ते बाप है কি বা গান মুখতে নাই কিন্তু সালা ইমান টাইম ৰখিলো আহিয়ে নেপেলাকে যাওঁ যা। ইয়াতে আহিব না নাই ইমান দেৰি হৈ গ'ল। দৰবেশ হাও তই নানলি নে কিনে গাড়ীখন ক'ত। গাড়ীখন আব্বা নিছি মই সেইকাৰণে ইয়াতে ইমান টাইম ৰখিলো আহিব বুলি নাহিলে। তোমাক যদি ঘৰত গাড়ীয়ে নাথাকে আমাক ইমান টাইম কিয় ৰখিবা দিলা কোৱাচোন তুমি কিয় ৰখিবা দিলা মোৰ ইমান টাইম লছ হৈ গ'ল কিমান টাইম বহিলো তুমি কি নাজলা নেকি দেখো নোৱাৰো বুলি ক'ব লাগে তাৰপিছত আৰু ৰখিব দি কেনে এনেকুৱা কৰা এনেকুৱা ভাল নহয় দিয়া কিন্তু আৰু ব'লা এইবোৰৰ লগত কথা পাতাতেই ভুল আচলতে তোমাৰ গাতো দোষ আছে তুমি কিয় ৰখিব দিব লাগে। বাই যো ধেত চালা এনাই গালি মাখা খালো সেই ক'বাই নালাগিছিল মই লেবেলতে সেনেকৈ কৈ দিলোঁ। সেই চালা বয়াও পালা পতাবা খুজিছিলোঁ ক'ত পঠব মোক দেখিব নোৱাৰা হৈ গেলা পিটো। মই ঘৰতে যাওঁ যা
কালি মাখাটো খালোৱে বেকাৰ মিছামিছি हम पागल नहीं है भैया हमारा दिमाग खराब